অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অন্তৰ্গত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনস্থ আত্মসহায়ক গোটৰ সদস্যসকলক নিজৰ জীৱিকাৰ উত্তৰণ তথা আৰ্থিকভাৱে টনকিয়াল কৰি তোলাৰ অৰ্থে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত আৰম্ভ কৰা হৈছে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান। এই আঁচনিখনৰ মূল উদ্দেশ্য হৈছে আত্মসহায়ক গোটৰ সদস্যসকলক গ্ৰাম্য ক্ষুদ্ৰ উদ্যোগী অথবা লাখপতি বাইদেউ হিচাপে গঢ়ি তুলিবলৈ, তেওঁলোকক অতি কমেও বছৰি 1,00,000 টকাকৈ উপাৰ্জন কৰিবৰ বাবে অনুপ্ৰাণিত কৰি তোলা। প্ৰথম পৰ্যায়ত যোগ্য আত্মসহায়ক গোটৰ সদস্যসকলক অন্ততঃ এটা ব্যৱসায় আৰম্ভ কৰিবৰ বাবে উদ্যোগীকৰণ পুঁজি হিচাপে 10,000 টকাকৈ প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ আবেদন পত্ৰসমূহ 18 জানুৱাৰী 2024 তাৰিখৰ পৰা 25 জানুৱাৰী তাৰিখলৈকে ৰাজ্যৰ জিলাসমূহত সুকলমে বিতৰণ কৰাৰ লগতে গাঁও পঞ্চায়তত উপলব্ধ আবেদন পত্ৰ পূৰণ কৰাৰ বাবে অহা 18 জানুৱাৰীৰ পৰা মণ্ডল পৰ্যায় সংগঠনসমূহত আত্মসহায়ক গোটৰ মহিলাসকলক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা হ'ব। এই আঁচনিখনৰ হেতু যোগ্য হিতাধিকাৰীক বাছনি কৰিবৰ বাবে খণ্ড, জিলা আৰু ৰাজ্যিক পৰ্যায়ৰ বিষয়ববীয়াসকলে নিৰ্দিষ্ট কিছু পন্থাৰ জৰিয়তে অগ্ৰসৰ হোৱাৰ লগতে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান এই আঁচনিখনৰ নিৰীক্ষণ পৰ্টেলত হিতাধিকাৰীৰ সবিশেষ তথ্য অন্তৰ্ভুক্ত কৰিব লাগিব। ৰাজ্যৰ আত্মসহায়ক গোটৰ সদস্যসকলক আৰ্থিকভাৱে সবল কৰি তোলাৰ অৰ্থে অসম চৰকাৰৰ এয়া এক অভিলাষী প্ৰয়াস।